গণৰাজ্য দিবসক লৈ ব্যস্ততা বাঢ়িছে আৰক্ষী প্ৰশাসনৰ গণৰাজ্য দিবসত যাতে কোনো কুটাঘাট নহয় তাক লৈ ব্যস্ত হৈ আছে আৰক্ষী গণৰাজ্য দিবসক লৈ কলিয়াবৰ আৰক্ষীৰ ব্যাপক তালাচী অভিযান 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন সৰু বৰ বাহনত তালাচী চলাইছে কলিয়াবৰ আৰক্ষী যান বাহন আইন ভংগকাৰীক বিহিছে জৰিমনা কলিয়াবৰৰ পৰা এই মুহূৰ্তত আমি আগবঢ়াম আমাৰ সাংবাদিক দিবাকৰ দাসৰ ৰিপৰ্ট গণৰাজ্য দিবসক কেন্দ্ৰ কৰি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষী বিভাগে আমি দেখুৱাই যে কলিয়াবৰ কৰিতলত এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন সৰু বৰ বাহন তন্ন তন্নকৈ তালাচী চলাইছে কলিয়াবৰ আৰক্ষীয়ে আৰু কলিয়াবৰ আৰক্ষী থানাৰ সন্মুখত এনেদৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কলিয়াবৰ আৰক্ষীয়ে প্ৰতিখন সৰু বৰ বাহন তন্ন তন্নকৈ পৰীক্ষা কৰিছে যান বাহন আইন উলংঘন কৰা প্ৰতিখন বাহনৰ গৰাকীক জৰিমনা বিহিছে আৰু যিহেতু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা এটা সংগতি নহয় গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত আৰু তাৰ বাবে এনেদৰে কলিয়াবৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত বাহনসমূহ তালাচী অভিযান চলাইছে ইয়াত আৰক্ষী বিষয়া আছে যিহেতু সমাগত গণৰাজ্য দিৱস তালাচী অভিযান চলাইছে হয় হয় 26 জানুৱাৰী আহি পালেহিয়ে তাৰ কাৰণে আমি এইটো নিৰাপত্তাৰ খাতিৰত এইটো যান বাহনবোৰ আমি চেকিং কৰিছোঁ তাতে কোনো লেপ্স থাকি নাযায় আৰক্ষী ফালৰ পৰা এতিয়াও উলংঘা কৰি আছে ছিট বেল্ট নাই মৰা হেলমেট নিপিন্ধে হয় হয় ঠিকে ঠিকে আমাৰ অসম আৰক্ষী সম্পূৰ্ণ সাজু হৈ আছে আমি নিজৰ বেষ্ট দিবলৈ ৰেডি হৈ আছোঁ তেনেকৈ আমি ডিউটিও কৰিছোঁ আমাৰ জোৱানসকলে বিষয়াসকলে ডিউটি কৰি গৈ আছে আমিও নিজৰ বেষ্ট দিম চাওঁ নিশ্চয়কৈ এনেদৰে দেখা গৈছে গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত কলিয়াবৰ আৰক্ষীয়ে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন বাহনত তন্ন তন্নকৈ তালাচী অভিযান চলাইছে যাতে এই গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয় আৰু যান বাহন আইন ভংগকাৰীৰ ওপৰত জৰিমনা বিহিছে সৰু বৰ প্ৰতিখন বাহন তন্ন তন্নকৈ তালাচী চলাইছে কলিয়াবৰ আৰক্ষীয়ে